71 চনৰ পৰা 2014 চনলৈকে এতিয়ালৈকে যিবিলাক 20 লাখ হিন্দু বাংলাদেশী নাগৰিক আহি আছে, আজিৰ দিনটোতে হয়তো তেওঁলোকে নাগৰিকত্ব পাবনে নাই সেই সিদ্ধান্ত প্ৰায় হৈ যাব। গতিকে আজিৰ দিনটো 20 লাখ বাংলাদেশী অসমে বহন কৰিবনে নাই, হিন্দুৱে হওক বা মুছলমানেই হওক, বাংলাদেশী বহন কৰিবনে নাই, এই সিদ্ধান্ত হ'ব এক নম্বৰ। দুই নম্বৰ, আজি যদি এই বিলখন পাছ হৈ যোৱাৰ সিদ্ধান্ত হয় তেতিয়াহ'লে কিন্তু আপোনালোকে জানিব যে বাংলাদেশৰ পৰা নতুনকৈ আৰু 1,70,00,000 বাংলাদেশী আহিব পাৰিব। আমি অসমীয়া জাতিটোৱে বাৰম্বাৰ কৈ আছোঁ যে আমাক হিন্দুও নালাগে, মুছলমানো নালাগে, কোনো বাংলাদেশী নালাগে, কিন্তু 20 লাখ যোগ 1,70,00,000, 1,90,00,000 যদি বাংলাদেশী লোক আহে, অসমত মানুহ আছোঁ 3,12,00,000, তেতিয়াহ'লে অসমখন সম্পূৰ্ণৰূপে বাংলাদেশীয়ে ভৰি পৰিব। আৰু অসমখন যদি বাংলাদেশীৰে ভৰি পৰে তেতিয়াহ'লে কি কি হ'ব? এক নম্বৰ কথা, অসমৰ এটা এটা বিধানসভা সমষ্টিত 1,50,000মানকৈ বাংলাদেশী পৰিব, আৰু যদি 1,50,000কৈ বাংলাদেশী পৰে তেতিয়াহ'লে অসমৰ এটাও বিধানসভা সমষ্টিত আমি অসমীয়াই, আমি থলুৱা অসমীয়াই কেতিয়াও আৰু MLA জোকাব নোৱাৰিম। আমাৰ ৰাজনৈতিক অধিকাৰ চিৰকালৰ কাৰণে বিদেশীৰ হাতলৈ গুচি যাব। এই কথাটো উদ্দেশ্য আছে, তাৰ এজেণ্ডা আছে, নাইতো চিটিজেনশ্বিপ এমেণ্ডমেণ্ট বিল লৈ পেলাই আমি অসমীয়া মানুহসকলে ইমান টেনশ্যন ল'বলৈ কোনো দৰকাৰ নাই। কাৰণ 1971ৰ পাছত কোনো হিন্দু বাংলাদেশী অসমক আহি পেলাই বসবাস কৰা নাই, আহিছে অসমত অহা নাই। আৰু মই ক'ব বিচাৰিছো যে বাংলাদেশৰ লগত ভাৰতবৰ্ষৰ সীমানা হৈছে 4,090 কিলোমিটাৰ। 4,090 কিলোমিটাৰত পশ্চিম বাংলাৰ লগত হৈছে 1,000ৰো অধিক সীমানা, ত্ৰিপুৰাৰ লগত হৈছে 840 কিলোমিটাৰ, আমাৰ অসমৰ লগত হৈছে মাত্ৰ 263 কিলোমিটাৰ। আৰু আমি যদি ভালকৈ চাওঁ এই 263 কিলোমিটাৰ ক'ত আছে, তেতিয়াহ'লে মুছলিম ডমিনেটেড ডিষ্ট্ৰিক্টবিলাকত পৰিছে। করিমগঞ্জে হোক, আপনার এইপিনে ধুবরিয়ে হোক, গোয়ালপাড়া হোক, তার মানে যান মুসলিম এরিয়া আছে তাতে আমার বাংলাদেশের লগত সীমানা পড়িছে। তো এইখানে এই মুসলিম অঞ্চল বিলাকৰ ভিত করে পেলায় কোন হিন্দু সাহস করে অসমত আহিব পাৰিব? আৰু 1971ৰ আন্দোলনের পাছত কোন হিন্দু আৰু মানে সাহস করব অসমত আহি বসবাস করব কারণে? আর এনেও মই কৈছো যে কোনো হিন্দু হিন্দুক সহযোগ নকৰে আহি অসমক চিটিজেনশ্বিপৰ কাৰণে, তেওঁলোকে কোনো ৰক্ষণাবেক্ষণ আমি দিয়া নাই। তো দিয়া নাই যদি তেওঁলোকে কিয় আহিব? এইখানে ভুল কথা কৈ পেলাই অসমীয়া মানুহক বেপথত লৈ যোৱাৰ এই ষড়যন্ত্ৰ অখিল গগৈ কিয় কৰি আছে?